লক্ষীমপুৰৰ নাওবৈচা সমষ্টিৰ লালুকত 21 তাৰিখে হিমন্ত বিশ্ব শৰ্মাৰ আগমনক লৈ প্ৰস্তুতি চলাৰ লগতে সমষ্টিটো কেনেদৰে বিজেপিৰ হাতলৈ আনিব পাৰি তাৰে তীব্ৰভাৱে প্ৰচাৰ কাৰ্য চলাই সমষ্টিৰ যুৱ নেতা সূৰ্য কুমাৰ বৰুৱাই। 2021ৰ নিৰ্বাচনৰ টিকট প্ৰত্যাশী সূৰ্য কুমাৰ বৰুৱাই সমষ্টিৰ ৰাইজৰ মাজত দুখ সুখৰ সমভাগী হোৱা পৰিলক্ষিত হৈছে। 21 তাৰিখৰ হিমন্ত বিশ্ব শৰ্মাৰ যি চাইকেল ৰেলী, উক্ত ৰেলীত প্ৰায় 10,000 চাইকেলৰ ব্যৱস্থা কৰা হয় বুলি জানিবলৈ দিয়ে। উক্ত ৰেলী সমষ্টিৰ সীমাৱৰ্তী পহুমৰাৰ পৰা লালুক গণভৱনত উপস্থিত হ'ব। বিজেপি আৰু এজিপিৰ মিত্ৰতা থকাৰ পাছতো কোনো কাৰণত যে এজিপিৰ হাতলৈ সমষ্টিটো এৰি দিয়া নহ'ব এই কথা 2021ৰ টিকট প্ৰত্যাশী সূৰ্য কুমাৰ বৰুৱাই জানিবলৈ দিয়ে। লগতে 100% চৰকাৰ গঠন কৰাৰো দাবী কৰে। বৰ্তমানৰ বিধায়কজনৰ উন্নয়নৰ নামত সমষ্টিটোত কোনো ধৰণৰ উন্নয়নৰ কাম কৰা দেখা নগ'ল, সেই কথাও বৰুৱাই সদৰি কৰে। আমি খুব ভাল লাগিছে, তেখেতৰ 3টামান ডেট পিছুৱাই হ'ল, সেইটো ব্যস্ত মানুহ কাৰণে উপায় নাইকিয়া তেওঁ মন্ত্ৰী হিচাপে। গতিকে প্ৰথম কথা হ'ল কি, 21 তাৰিখে এতিয়া ডেটটো ফাইনেল হৈছে। ডেটটো ফাইনেল হোৱাৰ লগে লগে আমি প্ৰস্তুতি বৈঠকত ঘনে ঘনে মিলিত হৈছোঁ প্ৰতিটো মণ্ডলতে। আমি আমাৰ চাওক এতিয়া নাওবৈচা মণ্ডলৰ পূৰ্ণবাৰী মণ্ডল আমাৰ সমষ্টি দুটা মণ্ডলত 10খনকৈ পঞ্চায়ত, টোটেল 20খন পঞ্চায়ত আছে। এই 20খন পঞ্চায়তত আমি প্ৰতি পঞ্চায়তকে মিনিমাম মানে 1000 চাইকেল আমি উলিয়াবলৈ সাজু হৈছোঁ। মানে 20খন পঞ্চায়ত আমি যদি ধৰোঁ 10,000 আমাৰ আল্টিমেটলি চাইকেল ৰেলীৰ কাৰণে মানুহ সাজু হৈছে। আৰু মানুহ কিন্তু উদগ্ৰীৱ হৈ আছে, কিয় পিছুৱাই আছে। আমি সদায় সকলোৱে ভাবি আছোঁ যে হয় বিজয় সংকল্পৰ এই যিটো উৎসৱলৈ আমি চাইকেল ৰেলী অনুষ্ঠানভাগ আমি ৰাইজে মানে চাইকেল চলাব বিচাৰি আছে, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও আহিব। আমি জাগ্ৰত হৈছোঁ, আমি ফূৰ্তি হৈছোঁ, আনন্দিত হৈছোঁ যে নাওবৈচা সমষ্টি এবাৰ ভাৰতীয় জনতা পাৰ্টি দখললৈ আহিব। সেইটো এটা মহা এটা উৎসৱৰ নিচিনা আমাৰ এটা পৰিণত হ'বলৈ গৈ আছে। আপুনি ৰাস্তা পদূলিয়ে চাওক, বেনাৰ পোষ্টাৰে সকলোৱে মষ্ট ৱেলকাম জনাই লৈ পিনি বেনাৰ পোষ্টাৰ লগাই একদম ভৰ্তি কৰি পেলাইছে। মানুহ উৎসৱ এটা আছে, উৎসৱ এটা আমাৰ সন্মুখত এটা উৎসৱ আহি আছে। আমাৰ মাননীয় নেডাৰ আহ্বায়ক আমাৰ সন্মানীয় হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিব ইয়ালৈ। গতিকে আমিও প্ৰস্তুতি চলাইছোঁ, তুংগত প্ৰস্তুতি চলাই আছোঁ আমাৰ 21 তাৰিখৰ এই চাইকেল ৰেলী, মহা চাইকেল ৰেলীৰ কাৰণে। এজিপি আৰু বিজেপি আপোনালোকৰ মিত্ৰ জোট আছে বৰ্তমান, কিন্তু তেওঁলোকৰ ভিতৰতে কোনে নাওবৈচা সমষ্টিটোত এবাৰ টিকেট মানে পাব তাৰ ওপৰত কি ক'ব? ভোটাৰ চিন্তিত স্পষ্ট কথা, যাৰ এখন পঞ্চায়ত নাই, যাৰ এটা জেড পি চি নাই, যাৰ এটা ৱাৰ্ড মেম্বাৰ নাই, তেওঁলোকে যদি আকৌ আমাক নাওবৈচা সমষ্টিত আহি যদি কয় আমাক বিধায়কৰ পোষ্টটো লাগে, এইটো একদম অবাস্তৱ কথা এটা। এইটোৱে আমাক একো অসুবিধা নেপেলায়। আমি ৰাইজে বুজি পাইছে যে ইয়াত ভাৰতীয় জনতা পাৰ্টীৰ উত্থানটো কি ধৰণে আগবাঢ়ি গৈ আছে। কিমান সংখ্যক চাইকেল আৰোহী বা হিমন্ত বিশ্বৰ এই চাইকেল ৰেলী আপোনালোকে লাভান্বিত কৰিব বুলি ভাবে? বহুত লাভান্বিত হ'ব, বহুত লাভান্বিত হ'ব। ৰাইজ সজাগ হৈ আছে, দৃষ্টি তেওঁলোকৰ একদম অটুট হৈ ৰাখি থৈছে যে আমি যিকোনো প্ৰকাৰে আমাৰ চাইকেল ৰেলী ভাগ মিনিমাম আপোনাক 10,000 চাইকেল বুলি মই ক'লোঁ, পহুমৰাৰ পৰা লালুকলৈকে চাইকেল চলাব। যিসকল কৰ্মকৰ্তাই আমাক আপুনি ব্যতিব্যস্ত কৰি তুলিছে যে কিয় চাইকেল ৰেলীটো পিছুৱাই গৈছে, এইটো এটা আমাৰ হেৰি। আৰু আমি ষ্টেটতো গম পাইছোঁ আৰু ষ্টেটৰ লিডাৰসকলেও কৈছে, আমাৰ সন্মানীয় যিসকল ভাৰতীয় জনতা পাৰ্টীৰ বিশিষ্ট কাৰ্যকৰ্তা আছে তেওঁলোকেও কৈছে যে এইবাৰ কোনো কাৰণতে অসম গণ পৰিষদক নাওবৈচা সমষ্টিটো এৰি দিয়া নহ'ব আৰু মিছন 100+ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নাওবৈচা সমষ্টিটো 1 নম্বৰ ধৰি থোৱা হৈছে। অসম বচাও যি কংগ্ৰেছৰ যিসকল চাওক, মোৰ কথা হ'ল যে এটা দলক প্ৰতিনিধিত্ব কৰিব পৰা, এটা দলক লিডাৰশ্বিপ দিব পৰা এজন প্ৰাইম মিনিষ্টাৰ পোষ্টৰ ব্যক্তি আমাৰ নজৰত আজিকালি কংগ্ৰেছৰ নাই। তেওঁলোকক ভ্ৰষ্টাচাৰ শোষণ নীতিৰ বিৰুদ্ধে ৰাইজে যেতিয়া তেওঁলোকক এতিয়া সমূল্যভাৱে একেবাৰে এৰি দিছে, তেওঁলোকে যদি নিজকে আকৌ ক'বলৈ বিচাৰিছে, সৌ সিদিনালৈকে ৰিপুণ বৰা ডাঙৰীয়াই সংবাদমেল সম্বোধন কৰাৰ সময়তে গোটেই অসম ৰাইজে দেখিছে তেওঁ কিবা এটা মিছলীয়া শব্দ উচ্চাৰণ কৰিছে, এনেকৈ ৰাইজক ঠগাব নোৱাৰে। গতিকে আমাৰ নাওবৈচা সমষ্টিত আজি ডেটত কংগ্ৰেছৰ কোনো এটা ভেটি নাই বুলিয়ে মই আপোনালোকক সজোৰে ক'ব পাৰোঁ। আপুনি ভাবেনে? নাই চাওক, দলটো আমি কওঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে ত্যাগ মনোভাৱে কৰা দল। ইয়াৰ আগতে আমাৰ সন্মানীয় ৰাও গজেন্দ্ৰ সিং 3বাৰকৈ হাৰিছে। এইবাৰ ভাবিছোঁ যদি দলে উপযুক্ত এজন ব্যক্তিক ইয়াত টিকেট দিয়ে তেতিয়াহ'লে নাওবৈচা সমষ্টিও আমি জয় দৰ্জা উৰাবলৈ কোনোদিন আমি আৰু পিছুৱাই থাকিব নালাগিব। নিৰ্বাচনত আপুনি চাওক, আমি যোৱাবাৰ লক্ষ্য কৰিছোঁ নিৰ্বাচনৰ ফ্ৰেণ্ডশ্বিপ বোলা কোনো এটা বস্তু নাই। নিৰ্বাচনৰ এটা দলৰ নিজৰ স্থিতি থাকে, নিজৰ কিছুমান আইডিঅলজি থাকে, এই গোটেইখিনিক লৈ এটা নিৰ্বাচনী প্ৰস্তুতি তুংগত ৰাখে। তাতে যদি
নির্বাচনত আহি পিনি ফ্রেন্ডশিপ খেলে, অবভিয়াসলি আমার দলের লগত থাকা একেলগতে ফ্রেন্ডশিপ করা বস্তু পিনি, কিন্তু রাজনীতিত তেনেকুৱা এটা বস্তু হওয়াটো মই কামনা নকৰো। আৰু এবাৰো যেন মই আশা করি, যাকে দিয়ে হয় বিজেপিক দিবলৈ বিচাৰিছে বিজেপিক দিয়ক, যদি এজিপিক দিব বিচাৰে এজিপিক দিয়ক, কোন কোনোবা এটা দলৰ এজন ব্যক্তিক দিয়ক, যত নেকি আমাৰ ক্ষতি নহয়। মিত্ৰজোঁটৰ ফ্রেন্ডশিপ বোলা বস্তুটোৱে নাহে। হয়, আৰু যিটো ফ্রেন্ডশিপ নহয় সেইটোৱে মোৰ কথাটো হ'ল কি, যে এলডিএফৰ যিজন কেণ্ডিডেট আছিলে তেওঁ থলুৱা ব্যক্তি, প্ৰথম কথা। দ্বিতীয় কথা হ'ল কি, যে আমাৰ যিসকল ইয়াত ব্যক্তিয়ে আমাৰ ৰাইজৰ প্ৰতিনিধিত্ব, ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধিত্ব কৰি পিনি ইয়াত টিকেট পাইছিলে, তেওঁলোকৰ ভোট হ'ল 54,000। আৰু বিশেষ এটা 1200 কিমান এটা ভোটত আমাৰ কেণ্ডিডেটজন হাৰিছে। আমি অসমৰ ভিতৰত এটা জাকত জিলিকা সমষ্টি হিচাপে, আৰু স্বজন দুখন প্ৰীতি, এই ছিষ্টেমটো আমাৰ মাজত অবভিয়াছলি নাই, কাৰণ ৰাইজৰ দুখে ভোগেৰে আমাৰ দুখো। মই প্ৰথম কথাটোৱে কৈছো যে নিয়োগ সৃষ্টি, ইয়াত নিয়োগৰ কৰ্মপদ্ধতি, কৰ্মৰ সংস্থাপন কি হওক, যুৱকসকলক কিভাবে দিয়া যায় তাৰ ওপৰত প্ৰথমে লক্ষ্য কৰিব লাগিব। দ্বিতীয় এটা কথা, ইলেক্ট্ৰিচিটিৰ প্ৰব্লেম আছে আমাৰ কিছুমান, বহুত জেগাত প্ৰব্লেম আছে, ৰাস্তা ঘাটৰ প্ৰব্লেম আছে, শিক্ষাৰ প্ৰব্লেম আছে। আমাৰ শিক্ষাৰ কিভাৱে আধুনিক যুগত আৰু কেনেকৈ ডেভেলপ কৰিব পৰা যায়, কম্পিটিশ্যন এটা, আজি ডেটত কটনত কাট অফ মাৰ্ক 99% হৈ যায়, 99%ত আমাৰ ইয়াৰ পৰা ছিট পাবলৈ কটনত অকণমান অসুবিধা হয়, তেওঁলোকক কিভাৱে সজাগ কৰি পিনি আমি শিক্ষা পদ্ধতিটো পৰিৱৰ্তন কৰিব পাৰোঁ। আমাৰ সমষ্টিত যিখিনি প্ৰব্লেম আছে, সেই গোটেই প্ৰব্লেমখিনি সমূলঞ্চাই আঁত ধৰি পিনে মোৰ মানসিকতাৰে মই এই দললৈ আগবাঢ়ি গৈছোঁ। আমি সব পূর্ণগতিরে প্রস্তুতি আরম্ভ করেছো, আর প্রস্তুতি আমার ইতিমধ্যে সমাপ্ত হয়েছে। আমি যি প্রকারে আমি ভাবিছিল তাতকৈ বেশি জনসাধারণ আমাক আমার ফলে আগবাড়ি আহিছে। আর আমি 10,000 সাইকেলেরে সেদিনা রাতেপা 9টা বজাত বহুমরারপরা আমি স্টার্ট করি, বহুমরা পঞ্চায়েতেরপরা মাছগাঁওর যখন বিদ্যালয়, সেই বিদ্যালয় খেলপথারত তেখেতর হেলিকপ্টার পদার্পণ করব, আর তারপরে আমি সাইকেলেরে শুভারম্ভ করিম। আর তারপর ন্যাশনেল হাইওয়ে দি তেখেত আহিব, গোটেই রাস্তা যিমান নামঘর আছে গোটেই নামঘরবিলাকত তেখেতে সেবা লব, আর আমি প্রত্যেক গাঁৱৰ মানুহ সেই রাস্তাত রই তেখেতক পুষ্পাঞ্জলিৰে সুশোভিত কৰিব। আমি ভাবোঁ যে এই যিটো আমাৰ 21 তাৰিখৰ যিটো আমি প্ৰস্তুতি লৈছোঁ, এই প্ৰস্তুতিয়ে আমাৰ যে জয় অনিবাৰ্য, নাওবৈচাত যে এইবাৰ বিজেপিৰ এজন আমি বিধায়ক পাম, সেইটো আমি সম্পূৰ্ণৰূপে মানে আমি আশা কৰিছোঁ। যিটো হিমন্ত বিশ্বৰ আগমনে 100% মিত্ৰজোঁটৰ কথাটো আমাৰ ইয়াত নাহে, যিহেতু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া য'তেই গৈছে, হিমন্ত বিশ্ব শৰ্মা য'তেই বিজেপিৰ টিকেটৰ সম্ভাব্য হেৰি আছে তাত হিমন্ত বিশ্ব শৰ্মা নিজে গৈ পেলাই তাত বিশেষকৈ তেখেতে নিজে প্ৰচাৰ কৰিছে আৰু চাইকেল ৰেলী কৰিছে। লখিমপুৰৰ পৰা পলাশ গগৈ, ৰিপৰ্ট দৈনিক টাইমছ।